গীতাঞ্জলিজ ব্লগৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আৰি মাছেৰে দুখন মাছৰ আঞ্জা বনাবলৈ ওলাইছোঁ। এয়া মই আৰি মাছ লৈছোঁ আৰু এয়া হ'ল চুকা টেঙা দুমুঠি লৈছোঁ। এইটো কোমোৰা দেখিছে, মই ইয়াৰে অলপমান ল'ম। এয়া কোমোৰাটো মোৰ মাহঁতৰ ঘৰৰ বাৰীৰে মাছৰ মূৰেৰে কোমোৰাৰ অলপমান তৰকাৰী বনাই দেখুৱাম আৰু চুকা শাকেৰে অলপমান মাছৰ জোল বনাম আজি মই। তো ভিডিঅ'টো শেষলৈকে চাই থাকক আপোনালোকে। এয়া মই দুমুঠি চুকা শাক লৈছোঁ। এতিয়া মই এইখিনি ভালদৰে চাফা কৰি ল'ম। এয়া মোৰ চুকাখিনি চাফা কৰা হৈ গ'ল। এতিয়া মই ভালদৰে ধুই ল'ম। এই টেঙা পালেংটো আমাৰ এইফালে চুকা শাক বুলি কয়। এয়া মই টেঙা পালেং শাকখিনি ভালদৰে ধুই ল'লোঁ। এতিয়া মই এইখিনি ডাঙৰ ডাঙৰ কৰি কাটি ল'ম। এইবিধ শাক বহুত মিহি কৰি কাটিব নালাগে, ডাঙৰ ডাঙৰ কৰি কাটিলে গলি যায়। কেৰাহীত দিয়াৰ লগে লগে গলি যাব, সেইকাৰণে মই এনেকৈ ডাঙৰ ডাঙৰ কৰি কাটি লৈছোঁ। একেবাৰে চিম্পুলকৈ বনাম মই আঞ্জাখন। এয়া মোৰ টেঙা পালেংখিনিয়ে কাটি লোৱা হৈ গ'ল। এতিয়া মই কোমোৰাটো কাটি ল'ম। যিহেতু কোমোৰাটো মোৰ বহুত ডাঙৰ, সেইকাৰণে মই দীঘল কৰি নাকাটো, পথালি কৰি কাটিম গোল গোল কৰি। এতিয়া মই বাকলিবিলাক গুচাই ল'ম। এইখিনি বাকলি গুচাই লোৱা হৈ গ'ল। এতিয়া মই ভালদৰে ধুই কাটি ল'ম। এনেকৈ গোটেইখিনি কোমোৰা মই কাটি ল'ম। এয়া মোৰ কোমোৰাখিনি কটা হৈ গ'ল। এয়া মই এটা পিঁয়াজ মিহিকৈ কাটি লৈছোঁ, দুটা জলকীয়া, এচামুচ আদা নহৰু পেষ্ট আৰু অলপমান কেঁচা ধনিয়া, আৰু মই মছলা দিম জিৰা গুড়ি আৰু ধনিয়া গুড়ি। এয়া মই গোটেই মাছখিনি নবনাওঁ, ইয়াৰ পৰা মই অলপ উলিয়াই ৰাখিম। এতিয়া মই ইমানখিনি মাছ বনাম আৰু এইখিনি মই ফ্ৰিজত ৰাখি থৈ দিম। মাছখিনিত মই অলপ নিমখ হালধি সানি ল'ম। এতিয়া ভালদৰে সানি ল'ম। এয়া মই গেছত কেৰাহী এখন উঠাই দিছোঁ। ইয়াত মই ডাঙৰ চামুচেৰে 4 চামুচমান সৰিয়হৰ তেল দি দিছোঁ। এতিয়া মই এইখিনি ভালদৰে গৰম হ'ব দিম। তেলখিনি ভালদৰে গৰম হৈ গৈছে। এতিয়া মই ইয়াত মাছখিনি দি দিম।
খিনি মই ঢাকনি লগাই ভাজি লম নহলে তেল ছিটিকি আহিব গাত তেল রাখি দিছো মই এতিয়া মই ইয়াত অলপমান পাঁচফোৰণ দি দিছো দুটা তেজপাত দি দিছো আৰু অলপ এটা পিঁয়াজ মই কাটি লৈছো সেইখিনি দি দিছো আৰু দুটা জলকীয়া লৈছো মই জলকীয়া দুটা লৈছো আপোনালোকে বেছিকৈ ল'ব পাৰে জ্বলা যদি বেছি খায় এতিয়া মই এইখিনি অলপমান ভাজি ল'ম আপোনালোকে সোৱাদ অনুসাৰে দি দিব আধা চামুচ হালধি গুড়ি অলপমান জিৰা গুড়ি দিছো আৰু আধা চামুচতকৈ কম অলপমান কম হ'ব ধনিয়া গুড়ি দিছো এতিয়া মই এইখিনি ভালদৰে লৰাই দিম মছলাখিনি মোৰ ভালদৰে ভজা হৈ গ'ল এতিয়া মই ইয়াত কোমোৰাখিনি দি দিম লৰাই দিম মাছৰ মূৰখিনি মই দি দিম লৰাই দিম এতিয়া মই এইখিনি ঢাকনি লগাই লো ফ্লেমত ভাজি ল'ম 10 মিনিটমান বা যেতিয়ালৈকে মোৰ কোমোৰাখিনি কোমল হৈ নাযায় তেতিয়ালৈকে মই ভাজি ল'ম একেবাৰে গেছটো মই লো কৰি ল'ম আৰু ঢাকনিখন লগাই দিলোঁ মাজে মাজে মই লৰাই থাকিম মাজে মাজে মই কোমোৰাখিনি লৰাই দি আছোঁ আৰু অলপ সময় ৰাখিব লাগিব প্ৰায় সিজিছে কোমোৰাখিনি এতিয়া মই ইয়াত অলপমান চেনি দি দিম টেষ্টটো বেলেঞ্চ কৰাৰ কাৰণে অলপমান চেনি দি দিলোঁ মই এতিয়া ঢাকনি নলগা কৰি মই 5 মিনিটমান ভাজি ল'ম তেতিয়ালৈকে মোৰ পানীখিনি অলপমান শুকাই নাযায় এয়া মোৰ কোমোৰা ভাজিখিনি হৈ গ'ল এতিয়া মই ইয়াত অলপমান কেঁচা ধনিয়া পাত দি দিছোঁ এয়া মোৰ হৈ গ'ল এতিয়া মই গেছ অফ কৰি দিলোঁ এইখিনি এতিয়া মই উঠাই ল'ম পুনৰ মই একেখন কেৰাহী গেছত উঠাই দিছোঁ এতিয়া মই মাছ ভাজি উঠাই লোৱা তেলখিনি দি দিছোঁ ইয়াত প্ৰায় 1 চামুচমান হ'ব তেলখিনি মোৰ গৰম হৈ গৈছে এতিয়া মই ইয়াত টেঙা পালেংখিনি দি দিম ইয়াত মই একোৱে দিয়া নাই অকল তেলতে মই এইখিনি দি দিম এতিয়া মই ইয়াত নিমখ 1 চামুচ দি দিম আপোনালোকে সোৱাদ অনুসৰি দি দিব যিমানখিনি খায় হালধি 1/2 চামুচমান দিছোঁ এনেও জোলখনৰ কালাৰটো মানে সেউজীয়া হৈ যাব হালধি বেছি দিয়াৰ প্ৰয়োজন নাই এতিয়া মই এইখিনি ঢাকনি লগাই অলপমান ৰাখি দিম এইফালে অলপমান গৰম পানী হ'ব দিম মই
আঞ্জাখনত দিবলৈ এয়া মোৰ 5 মিনিটমান হৈ গল ঢাকনিখন গুচাই ললো টেঙা বালাখিনি গলি যাবলৈ বহুত বেছি সময় নালাগে এয়া মোৰ গলি গৈছে এইখিনি এয়া পানী শুকুৱালৈকে মই এইখিনি ৰাখিম মোৰ পানীখিনি শুকাই গৈছে এতিয়া মই ইয়াত গৰম পানী দি দিম মই প্ৰায় দুকাপমান দিছো আপোনালোকৰ নিজৰ ইচ্ছা অনুসৰি দি দিব পানীটো ইমানখিনি টেঙা খাই ভাল পায় এতিয়া মই ইয়াত মাছখিনি দি দিম আৰু ভালদৰে উতলিবলৈ দিম ইয়াত আঞ্জাখন ভালদৰে উতলিছে এয়া মোৰ টেঙা পালেঙৰ জোলখন হৈ গ'ল এতিয়া মই গেছ অফ কৰি দিম আৰু বাউল এটাত উলিয়াই লওঁ মাছৰ মুৰিৰে কোমোৰা ভাজি আৰু টেঙা পালেঙৰ জোল ভিডিঅ'টো যদি ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ওচৰতে থকা বেল আইকনটো দবাই দিব তেতিয়াহে মোৰ ন'টিফিকেশ্যনবিলাক আগলৈ পাই থাকিব